প্রাগ নির্বাচনী সমীক্ষায় চিন্তিত কৰিছে ইন্ডি এলায়েন্সক। উত্তৰ প্ৰদেশৰ 80খন আসনৰ ভিতৰত 2খন আসন লাভ কৰিব ইন্ডি এলায়েন্সে। বিহাৰৰ 40খনৰ ভিতৰত ইন্ডি এলায়েন্সে লাভ কৰিব মাত্ৰ 3খন আসন। মহাৰাষ্ট্ৰতো ইন্ডি এলায়েন্সে 45খন আসনৰ ভিতৰত মাত্ৰ 3খন আসনহে লাভ কৰাৰ সম্ভাৱনা। তিনি ৰাজ্যৰ 165খন আসনৰ ভিতৰত ইন্ডি এলায়েন্সে লাভ কৰিব মাত্ৰ 8খনহে আসন। দেশত এতিয়া বলিছে মুদি ঢৌ। প্ৰাগ নিৰ্বাচনী সমীক্ষাত ইন্ডি এলায়েন্সৰ সূচনে পৰাজয়। সন্নিকট লোকসভা নিৰ্বাচন আৰু আজি পৰ্যন্ত নিৰ্বাচনৰ দিন ঘোষণা কৰা হোৱা নাই যদিও ইতিমধ্যে শাসক তথা বিৰোধী তৎপৰ হৈ পৰিছে নন ৰণনীতিৰে নিৰ্বাচনৰ বাবে। ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী মোদীকে আদি কৰি বিজেপিৰ হাই প্ৰফাইল নেতাই ইখনৰ পাছত সিখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে। আনহাতে দেশৰ মূল বিৰোধী কংগ্ৰেছৰ মূল নেতা ৰাহুল গান্ধী এতিয়া ব্যস্ত ভাৰতজোৰো ন্যায় যাত্ৰাত। কিন্তু যিধৰণে আশা কৰা হৈছিল সেইধৰণে সফল আজি পৰ্যন্ত নহ'ল ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰা। লোকসভালৈ মাজত মাত্ৰ প্ৰায় এটামাহ আৰু এটামাহ থকাৰ সময়ছোৱাত ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰাত কিন্তু ইন্ডি এলায়েন্সৰ সহযোগী দলসমূহৰো নাই বৰ বিশেষ সহযোগিতা। শেহতীয়াকৈ বিজেপিক ৰোধাৰ স্বাৰ্থত গঠিত হোৱা বিৰোধী মিত্ৰজোঁট ইন্ডি এলায়েন্স দেশৰ 3খন বৃহৎ ৰাজ্যত সন্মুখীন হোৱাৰ সম্ভাৱনা আছে বিপৰ্যয়। এই ৰাজ্যসমূহৰ বিৰোধী দলসমূহক একত্ৰিত কৰাৰ পিছতো তেওঁলোকে অতিক্ৰম কৰিব নোৱাৰিলে এককৰ ঘৰ। এফালে ভাৰতীয় জনতা পাৰ্টীয়ে এইবাৰ নিজাববীয়াকৈ 370খন আসন লাভ কৰিব বিচাৰিছে। আনহাতে বিৰোধীয়ে যিকোনো মূল্যৰ বিনিময়ত ইয়াক প্ৰতিহিত কৰাৰ এতিয়া সপোন দেখিছে। শেহতীয়াভাৱে প্ৰকাশ পালে মেট্ৰিজে জি নিউজৰ এক প্ৰাগ নিৰ্বাচনী সমীক্ষা। এই সমীক্ষাই এতিয়া শংকিত কৰিছে বিৰোধীক। দৰাচলতে এই সমীক্ষা প্ৰকাশ পাইছে যে ৰাজনৈতিক দৃষ্টিকোণৰ পৰা গুৰুত্বপূৰ্ণ বুলি বিবেচিত উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, বিহাৰত ইন্ডি এলায়েন্স আনকি দ্বৈত সংখ্যাটো স্পৰ্শ কৰিব নোৱাৰে। সমীক্ষা অনুসৰি উত্তৰ প্ৰদেশৰ 80খন আসনৰ ভিতৰত এন ডি এ লাভ কৰিব 78খন আসন আৰু ইণ্ডিয়া মিত্ৰজোঁটে লাভ কৰিব মাত্ৰ 2খন আসন। একে সময়তে লোকসভাৰ 40খন আসন থকা বিহাৰত এন ডি এ লাভ কৰিব 47খন আসন। তাৰ বিপৰীতে ইণ্ডি এলায়েন্সে লাভ কৰিব মাত্ৰ 3খন আসন। একেদৰে মহাৰাষ্ট্ৰত ইণ্ডি এলায়েন্সে 45খন আসনৰ ভিতৰত মাত্ৰ 3খন আসনহে লাভ কৰাৰ সম্ভাৱনা এতিয়া দেখুওৱা হৈছে প্ৰাগ নিৰ্বাচনী সমীক্ষাত। সমীক্ষা অনুসৰি এই 3খন ৰাজ্যৰ মুঠ 165খন আসনৰ ভিতৰত ইণ্ডি এলায়েন্সে মাত্ৰ 8খন আসনহে লাভ কৰিব। আনহাতে বিজেপিয়ে আৰু ইয়াৰ মিত্ৰশক্তিয়ে লাভ কৰিব 107খন আসন। এই সম্ভাৱনাৰ পাছতেই এতিয়া দেশৰ ৰাজনীতিত দেখিবলৈ পোৱা গৈছে এই বিষয়টোক লৈ তীব্ৰ চৰ্চা। প্ৰাগ নিৰ্বাচনী সমীক্ষাৰ এনে ফলাফলে এতিয়া নিশ্চিত ৰূপত চিন্তিত কৰিব বিৰোধীক। সমান্তৰালভাৱে শাসক পক্ষৰ বাবে আনিছে এই প্ৰাগ নিৰ্বাচনী সমীক্ষাই আশাৰ ৰেঙনি। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।